যদি আপোনালোকে লিগেটো বজাব ট্ৰাই কৰি আছে আৰু পৰা নাই তেনেহলে আপোনালোকে একদম কাৰেক্ট ভিডিঅ ক্লিক কৰিছে Welcome to Legato Masterclass. য'ত মই কভাৰ কৰিম the very basics of legato playing. আৰু মই আশাবাদী যে আপোনালোকে যদি এইকেইটা পইণ্ট ফলো কৰে প্ৰেক্টিছ কৰে ভালকৈ তেনেহলে very soon you will become a better legato player. তো চাই থাকক আজিৰ ভিডিঅ'টো আৰু চাই যদি আপোনালোক লাভৱান হয় তেনেহলে চেনেলটো লাইক শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব Let's start. তো লিগেটো বজাবলৈ হলে দুটা very important point আছে হেতু হল hammer on and pull offs hammer on pull off যদি মই দেখাবলৈ হয় মই যদি এটা ফিংগাৰ ইয়াত থওঁ এবাৰ ষ্ট্ৰাইক কৰি তাৰ পিছত যদি মই আঙুলিটোৱে প্ৰেছ কৰি দিওঁ সেকেন্ড ফিংগাৰ যদি মই প্ৰেছ কৰি দিওঁ this is hammer on okay strike then hammer on in the next fret বা এটো আঙুলি কইলো হ'ব hammer on pull off তো কি হয় মই hammer on কইলো আচ্ছা কেনেকে দেখিছেনে মই সেকেন্ড ফিংগাৰটোৱে স্ট্ৰিং ডালক লৈ বা এই আঙুলিটোৱে টানি পেলাই মই এই নোটটো বজাই যিটো নোট ধৰি আছো সেই নোটটো মই বজাই দিওঁ দিস ইজ পুল অফ তো এই দুটা টেকনিক বহুত ইম্পৰ্টেন্ট লিগেটো বজোৱাৰ ক্ষেত্ৰত তাৰ পিছৰ ইম্পৰ্টেন্ট পইণ্টটো হ'ব the placement of the fingers আমি কেনেকে আঙুলিকিটা থম ফ্ৰেটবোৰ্ড খনৰ ওপৰত এতিয়া চাব মই যেতিয়া আঙুলিকিটা প্লেস কৰিছো মোৰ যেটো বুঢ়া আঙুলিটো কিন্তু এনেকে সিধা হৈ আছে কাৰণ মই আঙুলিকিটা এনেকে মেলিব লাগিব আৰু আঙুলিকিটা মেলিবলৈ হলে এই বুঢ়া আঙুলিটো যদি এনেকুৱা বেকা হৈ থাকে তেতিয়া আঙুলিকিটা মেল নাখাব এতিয়া মই সক্স এনেকে যদি মই বজাব যাওঁ মই আঙুলিকিটা যদি এই বুঢ়া আঙুলিটো যদি এনেকে বেকা কৰি থওঁ তাৰপিছত যদি বজাব যাওঁ তেতিয়া মই আঙুলিকিটা এনেকে মেল নাখায় আৰু যে মই বুঢ়া আঙুলিটো এনেকে সিধা কৰি দিম আমাৰ আঙুলিকিটা মেলিবৰ কাৰণে আমাৰ বহুত সহজ হৈ যাব আপোনালোকে ট্ৰাই কৰি চাব পাৰে the most important point one of the most important point হেতু হল যে থামটো আমি সিধা ৰাখিম আৰু আঙুলি আমি এনেকে স্প্ৰেড কৰিব চাম মেলিবলৈ চাম ঠিক তাৰ পিছত আমি প্ৰেক্টিছ কৰিম প্ৰথম হ্যামাৰ অন খিনি একদম ইজি পা আৰম্ভ কৰিব বিগিনাৰ লেভেল যেহেতু মই কভাৰ কৰিছো সো দিস ইজ ফৰ কমপ্লিট বিগিনাৰ আপোনালোকে কি কৰিব জাস্ট এটা ষ্ট্ৰাইক কৰিব তাৰপিছত সেকেন্ড ফিংগাৰে প্ৰেছ কৰিব এটো কৰোতে চাব যাতে যেটো আপোনালোকে হ্যামাৰ অন কৰোতে যাতে যেটো সাউন্ড ওলাই হে সাউন্ডটো যাতে বেছি সৰু হৈ না যায় যে মই বজাই পেলাই এনেকুৱাহে সাউন্ড ডাল নহল হেতু নহব হেতু ভুল হৈ যাব তো হ্যামাৰ অনেও আপোনাৰ হে একে ফিলটোৱে দিব পাৰিব লাগিব আৰু যেনেকৈ আমি হাতুৰি মাৰিলে গজালটোত আমি সিধাকে মাৰিলে বেছি খুমাই নাযায় তেনে গজালটো ঠিক তেনেকৈ আমি আঙুলিটো এনেকৈ সিধাকে ইয়াত পেলাব লাগিব যিমান সিধাকে আমি পেলাও সিমান আমি ফোর্স দিব পাৰিম স্ট্ৰিং ডালৰ ওপৰত আৰু স্ট্ৰিং ডাল ৰিং কৰিব তেতিয়া যেনেকৈ আমি গজালটা যদি আছে আমি গজালটো বেকাকে মাৰো গজালটো খুমাব জানো ভিতৰত খুমাব নহয় একদম একেটাই কনসেপ্ট ইয়াতো হ্যামাৰ অন ঠিক আছে এই যেটো আপোনাৰ সাউন্ড হে সাউন্ডটো আপোনালোকে ফিল কৰি চাব শুনি চাব যে একে হৈছে নে নাই হেতু চাব তাৰ পিছত টাইমিং এটো যদি মই বজাও টাইমিংত বজাব লাগিব মই যে টাইমিংটা লৈ লও 1 2 3 4 So hey timing to tamar থাকিব লাগিব that is very important while playing legato not only legato ji bostu ami bojao amar timing to is very important so once you are done with this tetia apna ki koribo second finger third finger to anibo sorry third finger to the fourth finger spread koribo pare tar pisor fret tule তাৰ পিছত লো কৰিব পাৰে
তো কেতিয়াবা কি হয় দূৰৰবোৰ স্প্ৰেড কৰিবৰ কাৰণে গিটাৰখন যদি আমি এনেকৈ লৈ লওঁ তেতিয়া আমাৰ স্প্ৰেড কৰিবলৈ ভাল হয় আৰু বেছি স্প্ৰেড কৰিব পাৰি সেইটো আপোনালোকৰ নিজৰ কথা আপোনালোকে কেনেকৈ ভাল পায় মই কেতিয়াবা এনেকৈ লওঁ কেতিয়াবা ইভাগে লওঁ এতিয়া মই এইভাগে অকণ সহজ পাওঁ তাৰপিছত আপোনালোকে কি কৰিব টাইমিং এটা ল'ব মেট্ৰনমটো অন কৰিব ইয়াতো বা বৰ্তমান মোৰ মেট্ৰনম নাই মই যদি মুখেৰে যদি কওঁ একদম শ্ল' টাইমিং এটা লৈ ল'ব টাইমিঙত 1 2 3 4 কৰিছে দেখিছেনে মই ফাৰ্ষ্ট ফিংগাৰটো ইয়াত প্লেচ কৰি লৈছোঁ তাৰপিছত গোটেইখিনি মই হেমাৰত প্ৰেক্টিছ কৰিছোঁ আৰু হেমাৰত প্ৰেক্টিছ কৰি থাকোঁতে মোৰ দুটা কামেই আছে এটা হ'ল টাইমিঙত থকা আৰু দ্বিতীয়টো যিটো চাউণ্ড ওলাইছে সেই চাউণ্ডটো যাতে বেছি কমি নাযায় আৰু টাইমিঙত থাকিব লাগিব আমি যদি এনেকৈ বজাওঁ 1 2 3 4 এনেকৈ যদি বজাওঁ নহ'ব এনেকৈ বজালে আমাৰ বেয়া লাগিব শুনিবলৈ তো টাইমিঙত থাকিব লাগিব আৰু চাউণ্ডটো ওলাব লাগিব এইটো হ'ল ফাৰ্ষ্ট লেভেল এইটো লেভেল যেতিয়া আপোনালোকে ক্ৰছ কৰিব ইউ উইল কাম টু দ্য ছেকেণ্ড লেভেল ছেকেণ্ড লেভেলত কি হ'ব ফাৰ্ষ্ট লেভেলত মই আৰু এটা কথা কৈ দিওঁ অকল এটা ষ্ট্ৰিঙতে নকৰিব বাকীবোৰ ষ্ট্ৰিঙতো কৰিব যিমান আপুনি আঙুলিটো আৰু মেলি পেলাই কৰিব পাৰে এইটো আপোনালোকৰ কথা অ'কে দিছ ইজ লেভেল 1 লেভেল 2 কি হ'ব আমি দুটা ফিংগাৰে হেমাৰ কৰিব চাম কেনেকৈ ফাৰ্ষ্ট ফিংগাৰ ছেকেণ্ড ফিংগাৰ ফ'ৰ্থ ফিংগাৰ মাজৰটো আমি খালী দিছোঁ ঠিক আছে এইটো এটা পেটাৰ্ণ হ'ব পাৰে তাৰপিছত পেটাৰ্ণটো হ'ব পাৰে ফাৰ্ষ্ট ফিংগাৰ থাৰ্ড ফিংগাৰ ফ'ৰ্থ ফিংগাৰ এইটো পাৰিলে আপোনালোকে ফাষ্ট কৰি নেপেলাব আপোনালোকে পাৰিছে পাৰাৰ লগে লগে বোলে প্ৰথমতে এনেকৈ নকৰিব টাইমিংটো কাটি কাটি নকৰিব টাইমিং একেটা ৰাখি পেলাই কৰিব আৰু স্পষ্ট হ'ব লাগিব চাউণ্ডটো আমাৰ নইজ নালাগিব নইজ হ'লে কিন্তু ভাল নালাগিব শুনি নইজটো কণ্ট্ৰল কৰিব লাগিব আৰু এটা কৰিব পাৰে স্প্ৰেড ফিংগাৰ্ছ কৰিব পাৰে এইটো তাৰপিছত মই কোনো স্কেল বজোৱা নাই জাষ্ট আপ এণ্ড ডাউন পেটাৰ্ণ বজাইছোঁ মই 5 7 9 ফ্ৰেটত তেনেকৈ গোটেইকেইটা ষ্ট্ৰিঙত বজাইছোঁ চ' দিছ ইজ লেভেল 2 লেভেল 3ত কি হ'ব আমি পুল অফটো আনিম ইয়াৰ লগতে পুল অফটো কেনেকৈ প্ৰথমতে যদি স্প্ৰেডত নোৱাৰে তেতিয়া ওচৰ চপাই ল'ব যে ফাৰ্ষ্ট ফিংগাৰ থাৰ্ড ফিংগাৰ ফ'ৰ্থ ফিংগাৰটোৱে বোলে কৰিম চৰি তেনেকৈ কৰিব পিছৰ ছিংগলত কৰিব পুল অফখিনি প্ৰেক্টিছ কৰিব একদম ইজি ইজি কিছুমান এক্সাৰচাইজ হয় এইবিলাক কিন্তু শক্তিমানত যেনেকৈ কয় ছোটি ছোটি মগৰ মোটি বাতে এইখিনি আচলতে সঁচাকৈ মোটি বাতে কাৰণ আমি ইয়াত পূৰা কণ্ট্ৰল কৰি আমাৰ ফিংগাৰ্ছখিনি আৰু ফিংগাৰ্ছ আমাৰ এটা জোৰো বাঢ়িব ইয়াত এক্সাৰচাইজ এটাও হ'ব ৱাৰ্ম আপো হ'ব প্লাছ আমাৰ স্পষ্টতাত আমি যেতিয়া ধ্যান দিম আমাৰ মিউজিকেলো হ'ব বস্তু লাহে লাহে আমাৰ মিউজিকেল হৈ থাকিব আৰু এইটো এটা পূৰা ফাউণ্ডেশ্যন হয় সেইটো লেভেল ক্ৰছ কৰিলে সেইটো লেভেল ক্ৰছ কৰাৰ পিছত নেক্সট কি কৰিব পাৰে ফ্ৰেড ফিংগাৰ লৈ ল'লোঁ কিন্তু কি কৰিম মাজত এটা আঙুলিত থাৰ্ড ফিংগাৰটো ইয়াত ভৰাই দিম তো মই 5th 7th 8th 9th ফ্ৰেড বজাম তো অ'কে বা একেবাৰে লগাইও ৰাখিব পাৰে মেট্ৰনম লগাই কৰিব খালি আৰু ইয়াত দেখিছে মোৰ চাউণ্ডটো কেনেকৈ প্ৰায় সমান হৈ আছে একেবাৰে সমানটো নহয় বাৰু কিন্তু প্ৰায় সমান হৈ আছে এটলিষ্ট অডিবল হৈ আছে আৰু নইজটো হ'ব নালাগে চ' দিজ আৰ দ্য বেচিক্স তাৰপিছত এইখিনি যেতিয়া হ'ব আপোনাৰ হাতত যেতিয়া জোৰ আহিব এই গোটেইখিনি হোৱাৰ পিছত তাৰপিছত স্কেলছত যাব পাৰে স্কেল আমি প্ৰেক্টিছ কৰিব পাৰোঁ
This is the box pattern. Box pattern নেটত মাৰিলে পায়ে যাব বাৰু কি হয় মই এই মেজৰ বক্স প্যাটাৰ্নটো যদি মই ক'বলৈ যাওঁ তেতিয়া স্কেল হ'ব ফ্ৰেট গিটা মই কৈ যাম স্ট্ৰিংটো 6 পৰা 1 লৈ গৈ থাকিব তো 5 7 9 5 7 9 6 7 9 6 7 9 7 9 10 7 9 10 তো এটো কেনেকৈ বজাব ঠিক আছে তো টাইমিং লৈ লব টাইমিং লৈ ট্ৰিপলেটস বজাব যেনেকৈ টাইমিংটো যদি আপুনি 4/4 টাইমিং টা লৈ লয় মেট্ৰোনমত তেতিয়া কেনেকৈ বাজিব 1 2 3 4 টাকা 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 তেনেকৈ প্ৰেক্টিছ কৰিব পুল অফো প্ৰেক্টিছ কৰিব পাৰে প্ৰেক্টিছ কৰিব আৰু মাইনাৰ স্কেলত প্ৰেক্টিছ কৰিব পাৰে মই গোটেই পৰা দেখাই নাথাকো যিখিনি যি স্কেলে নেপাবা স্কেল নহলেও আপোনালোকে যিকোনো এটা প্যাটাৰ্ন লৈ পেলাও আপোনালোকে হেতু প্ৰেক্টিছ কৰিব পাৰে তো এইখিনি প্ৰেক্টিছ কৰক হাতত জোৰ আহিব বহুত ধুনীয়াকৈ তাৰ পিছত আহি যাব ক্ৰিয়েটিভিটিটো এটো অকমান এডভান্স লেভেল হয় এইখিনি হোৱাৰ পিছত আপোনালোকে নিজৰ ক্ৰিয়েটিভিটি ইউজ কৰিব লাগিব ক্ৰিয়েটিভিটি কেনেকৈ ইউজ কৰিব পাৰি ধৰক মই যদি দেখাও আপোনালোকে লিগেটো সৰি Arpeggios use কৰিব পাৰে তেনেকে এনেকুৱা কিছুমান বস্তু এইবোৰ অকমান এডভান্স হৈ যায় ইয়াত মই কি কৰিলো এটো আমাৰ মেজৰ 7 Arpeggio যদি নেজানে মই Arpeggio ওপৰত লেসন বনাই থৈছো চাই লব হেতু দেখো একেলগে হ'ল তাৰপিছত এইটা মই গোটেইটা নোট লগাই দিলো ক্ৰিয়েটিভিটি ইউজ কৰিব পাৰে কিন্তু এই এডভান্স লেভেলটো পোৱাৰ আগতে বেসিক্স কিনি আপোনালোকে পুৰা ক্লিয়াৰ হৈ ল'ব লাগিব বেসিক্স কিনি যেতিয়া ক্লিয়াৰ হ'ব তাৰ পিছতহে আপোনালোকে নিজৰ ক্ৰিয়েটিভিটি ইউজ কৰিব তাৰ আগতে ইমান কৰি লাভ নাই কাৰণ যদি আমি আগতে যদি আমি কিবা এটা ক্ৰিয়েট কৰিব যাওঁ আমাৰ বেসিক্সটো যদি বেয়া হৈ থাকে আৰু কিবা এটা ক্ৰিয়েট কৰিবলৈ যাওঁ আমাৰ ফাউন্ডেশনটো বেয়া হ'লে যেনেকৈ ঘৰ এটা ভাগি যাব তেনেকুৱাই হৈ যায় তো প্ৰেক্টিছ কৰিব ধুনীয়াকৈ লগ পাম নেক্সট ভিডিঅ'ত আশা কৰোঁ এইটো ভিডিঅ' আপোনাক বহুত লাভ দিব তেতিয়ালৈকে বাই বাই